হেল্ল' বন্ধুসকল, আপোনালোকে চাই আছে কুকছ গোট ফাৰ্ম। এয়া গোট ফাৰ্মিং কৰাৰ এটা প্ৰচেছ মই আপোনালোকক দেখুৱাব খুজিছোঁ। এইটো হৈছে বেৰা। বাহিৰত চৰিবৰ কাৰণে অকণমান জেগা ৰখা হৈছে। ইয়াতে এনেকৈ খাব দিয়া হয়। ইয়াত গছৰ ডাল পাত ওলোমাই দিয়া হয়। ইয়াতে খাব দিয়া হৈছে চয়াবিন। এতিয়া বৰ্তমান ছাগলী নাই, বাহিৰত চৰিবৰ কাৰণে গৈছে। মই আপোনালোকক দেখাই আছোঁ এটা এক্সাম্পল, কিদৰে আপোনালোকে কম খৰচত ফাৰ্মিং কৰিব পাৰে। মই এইটো দেখাই আছোঁ আপোনালোকক, য'ত ছাগলী ৰখা হয়। ইয়াত এনেদৰে ৰখা হয়। এইটো এটা আপোনালোকৰ সৰু নমুনা। ইয়াতে ষ্টল ফিডিঙৰ কাৰণে এখন ট্ৰে, ইয়াতে ঘাঁহ পাত খাবৰ কাৰণে এইটো এনেকৈ বনাই দিয়া হৈছে। এইবিলাক আপুনি দেখিবলৈ পাইছে চিৰহি জাতৰ ছাগলী। এইবিলাক 7 মাহ 8 মাহৰ পোৱালি। আপোনালোকে দেখিব পাইছে কেনেকৈ আমাৰ লোকেল ছাগলীয়ে যি ধৰণে পাত ঘাঁহ খায়, এইবিলাকেও তেনেধৰণেই পাত খায়। তো ৰখাৰ প্ৰচেছ, তো ইয়াতে এনেকৈ পাৰ্টিশ্যন বনাই দিয়া হৈছে। এইবিলাক পাৰ্টিশ্যন, এটা পাৰ্টিশ্যন, এইবিলাক আৰু এইটো পাৰ্টিশ্যন। এইবিলাক পাৰ্টিশ্যন। দেখিব পাইছে চিৰহি, এইটো চিৰহি মুণ্ডা আন্দোল। এইটো ব্ৰিডিঙৰ কাৰণে অনা হৈছে। 7 মাহ হৈছে। আৰু এইজনী ফিমেল, এইৰো 7 মাহ 8 মাহ এনেকুৱাই হৈছে, চাব পাৰিছে। এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকক দেখুওৱা হৈছে যে খুব কম খৰচত বাঁহৰে তৈয়াৰী কৰি এনেদৰে আপুনি ছাগলী ফাৰ্ম কৰিব পাৰে। এতিয়া দেখাইছোঁ আপোনালোকক ভেকচিন। এইখিনি ভেকচিন চবকে দৰকাৰ নহয়। তো কেলৈ কি, মই যিহেতু নতুন বাহিৰৰ পৰা আনিব লগা হয় ছাগলী, আৰু তাহাঁতক অনাৰ পিছত আমাৰ ইয়াৰ ৱেডাৰটোৰ লগত এডজাষ্টমেণ্ট কৰিবৰ কাৰণে অলপ দৰৱ পাতি বেছিকৈ দৰকাৰ হয়। তো এবাৰ সেইখিনি ভেকচিন কৰি দিয়াৰ পাছত আৰু ইমানখিনি ভেকচিনৰ দৰকাৰ নাই। কিন্তু ইয়াৰে অলপ আপোনালোকে যদি ফাৰ্মিং কৰিব খোজে, ইয়াৰে অলপ আপোনালোকক নিশ্চয় দৰকাৰ হ'ব। দেখিছে বন্ধুসকল, তো অসমত কিদৰে এইবিলাক ব্ৰীড ৰাখিব পৰা যায় বহুত কম খৰচত। তো আপোনালোকক তাকেই মই আজি ভিডিঅ'টোত দেখাইছোঁ। নমস্কাৰ, ধন্যবাদ।